জনা নাছিলোঁ মৰহি যাব ফুলৰ কলি ভবা নাছিলোঁ এদিন ময়ো প্ৰতাৰিত হ'ম বুলি সেয়ে বৰ্তমান এই মাছ নিশা সাৰি আছোঁ মই আৰু মোৰ নিসংগতা সময় তেতিয়া 12:45 ডাটা অফ কৰিব লওঁতেই দেখিলোঁ অভি ইজ টাইপিং থমকি ৰ'লোঁ কি লিখিছে বাৰু সি আকৌ মোৰ আৰু নয়নৰ ব্ৰেকআপৰ কথা সুধিব নেকি নে নয়নৰ কিবা নতুন আপডেট দিব হাই কুহি হাই আভি টোপনি ধৰা নাই শুব লৈছিলোঁৱে তোমাৰ মেছেজ পাইহে ৰৈ দিলোঁ শুনাচোন কোৱা তোমাৰ ভাল লগা কাম এটা কৰিছোঁ মানে ফটো এখন পঠাইছোঁ চোৱা চাইছোঁ ৰ'বা দেখিলা লুকিং গুড ভালদৰে চালা জানো আৰে বাবা চালোঁ হোৱাইট শ্বাৰ্টত একদম হেণ্ডচাম লাগিছে মিষ্টাৰ অভিষেকে নহয় অ' কুহি ভালকৈ চোৱা অ'কে আই গেট ইট তুমি বেকাকৈ হাঁহি মাৰিছা থেংক গড কিন্তু এতিয়া সেইদিন আৰু নাই আভি ৰক্ত পিপাসৰ দৰে সকলোতে চুহি থৈ গ'লো সি মোৰ বেকা হাঁহি ভাল পোৱা কথাটি সি আজি এতিয়া অতীত আচ্ছা শুনাচোন কবিতা লিখা নাই নেকি তুমি নাই লিখা কিয় এই নিশাটো মোৰ বাবে প্ৰেমহীনতাৰ নিশা আৰু প্ৰেমহীনভাৱে জানো কবিতা লিখিব পাৰি সেইটো পিছে হয় তুমি পিছে কি কৰিছা এই ৰাতিখন বহুদিনৰ পৰা পপীয়া তৰা এটাৰ সন্ধানত আছোঁ ধৰা দিয়া নাই মোক ধৰা দিয়া নাই নে ধৰিব পৰা নাই ধৰা দিয়া নাই ধৰা নিদিব চাগে তুমি কেনেকৈ জানিলা ধৰা দিলে যে তোমাৰ হাত পৰিব ঐ তোমাৰ বাবে এটা সাংঘাতিক ভাল খবৰ আছে কি ভাল খবৰ নয়নৰ সেইদিনা আঙুঠি পিন্ধোৱা হৈ গ'ল নহয় ধেত কি যে কৈ থকা নহয় আৰে সঁচা কথা কৈছোঁ কি হ'ল বুকুত দপদপকৈ জুই একুৰা জ্বলিছে যেন পাইছোঁ ষ্টপ ইট আভি প্লিজ মই জানিছিলোঁৱে তুমি যে এনেকুৱা কিবা এটা ক'বা বুলি ময়ো জানিছিলোঁ তোমাৰ এনেকৈ খং উঠিব বুলি কি হ'ল মনে মনে থাকিলা যে চৰি কিয় মই তেনেকৈ ক'ব নালাগিছিল মই তোমাক দুখ দিলোঁ ন বাদ দিয়া পুৰণি কথাবোৰ মই কোন কাহিনীতে কবৰ দি থলোঁ কিন্তু মাজে মাজে ভয় হয় কিজানি হৃদয়ৰ মাটিত আকৌ প্ৰেমৰ পোখা মেলে যদি পোখা মেলাৰ ইমানেই ভয় নতুন গছৰ পুলি এটাকে ৰুই নিদিয়া কিয় দুনাই ৰুবলৈ ভয় লাগে কিজানিবা আকৌ ভালি পৰে দুখ নকৰিবা নাই নকৰোঁ কফি নোহোৱাকৈ দুখবোৰত কেতিয়াবাই কবৰ দিলোঁ মই বাৰু তোমাৰ ঠিকনাটো দিয়াচোন ঠিকনা মোৰ নে বেকা হাঁহি ভাল পোৱা ছোৱালীজনীৰ সেই বেকা হাঁহি ভাল পোৱা ছোৱালীজনীৰ মোৰ ঘৰৰ আগফালে থকা কৃষ্ণচূড়া জোপাই হৈছে তাইৰ ঠিকনা তাতে ওলমি থাকে সদায় নিয়ৰৰ টোপাল হৈ হ'ব দিয়া কুহি গুড নাইট আভি জোনালীময় ৰাতি আকাশৰ বুকুত জিলিকি থকা চন্দ্ৰত তোমাৰ অস্তিত্ব অনুভৱ কৰোঁ চন্দ্ৰ নহয় যেন তোমাৰ অনুপম দুচকুহে চাই আছে একেথৰে দূৰণিৰ পৰা মোক স্নেহময় মোহময়ী চাৱনিৰে